অসমৰ পথাৰত আৰম্ভ বুকানাচ। বহাগৰ বৰষুণ আৰু মঞ্চত জুবিনৰ গান হলেই পথাৰত বোকাত উবুৰি খাই পৰে উতনুৱা ডেকাৰ জাক। জাজিৰ জামগুৰিত জুবিনে গীত গাই মুগ্ধ কৰিলে হাজাৰ হাজাৰ লোক। উপস্থিত লোকৰ আগত জুবিনৰ দাবী, মই জাজিৰে প্ৰডাক্ট। মই এটা কথা কওঁ যে মই যেতিয়া কিছুমান সঁচা কথা কওঁ ধেমেলীয়া মুদত জুবিনে সুধিলে, জাজিত এম এল এ এম পিৰ কাম হৈছেনে? নাই হোৱা যদি মই আহিব লাগিব। জাজি কাম ঠিকে আছেনে? এম এল এ মন্ত্ৰীয়ে কাম কৰিছেনে? নাই কৰা জাজি দিবা, নাই কৰা মই জানো। মঞ্চত বিতৰ্কিত কথা কৈ ৰাইজৰ মাজত চৰ্চিত হৈ জুবিনে কথাৰ মাজতে বিচাৰিছিল সঁচা কথাত ৰাইজৰ সঁহাৰি। মই পলিটিচিয়ান নহয়, মোৰ মই মন্ত্ৰীসকলো নাযাওঁ বা ঘেণ্টাও নিবিচাৰোঁ। খালি মই যেতিয়া সঁচা কথা কওঁ, ইউজাৰ দ্য চাপৰ্ট দাজিং, যোৰহাট, ইভেন মাজুলী, ইভেন ডিব্ৰুগড়, তিনিচুকীয়া, যোৰহাট, তেজপুৰ, গোটেই অসমখন লৈ লৈ গৈছোঁ। উদ্যোক্তাই গামোচা পিন্ধাবলৈ আহোঁতে জুবিনে ক'লে, গামোচা পিন্ধাব নালাগে মোক, সময়ৰ অপচয়। মোক গামোচা নালাগে। এটি কণমানিয়ে ছবি এখন আঁকি দিবলৈ আহোঁতে জুবিনে ক'লে, মোক এনেকুৱা উপহাৰহে লাগে। জাজিৰ বিহু মঞ্চত বিতৰ্কিত কথা এৰাই চলি এইদৰে নিশা দুই বজালৈকে ৰাইজক মনোৰঞ্জন যোগান ধৰিলে জুবিনে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।